মর্নিং এভরিওয়ান, আজি একদম রাতিপুৱাৰ পৰাই ভাবিছোঁ ব্লগটো স্টার্ট কৰি দিওঁ, কিয়নো এয়া এতিয়া মানে এইখিনি অকণমান সময় মই নিজৰ কাৰণে পাওঁ, যিহেতু হাজবেণ্ড গ'ল অফিচ আৰু তেওঁক বনাই মেলি ব্ৰেকফাষ্ট চ্ৰেকফাষ্ট খুৱাই আৰু লাঞ্চো বনাই তেওঁক দি পঠিয়াইছোঁ, অফি শুই আছে, চ' এইখিনি সময় অকণমান পাওঁ। উঠিলোঁ, উঠি হাজবেণ্ডৰ লাঞ্চ বনালোঁ, তেওঁক ব্ৰেকফাষ্ট দিলোঁ, তেওঁ খাই বৈ গোলাই গ'ল আৰু মই এতিয়ালৈকে চাহ খালোঁ, মৰ্নিং টি খালোঁ, কিন্তু মই ব্ৰেকফাষ্ট এতিয়ালৈকে কৰা নাই। গা চা ধুই আজৰি হ'লোঁ, কিন্তু ব্ৰেকফাষ্ট কৰিম আৰু এতিয়া। অভি শুই আছে ষ্টিল, চ' আৰু আজি ৱেডাৰটো অলপ ভাল, জানেনে? আজি মানে ডাৱৰীয়া হৈ আছে মুম্বাইত, মানে ৰ'দটো ওলোৱা নাই আৰু অকণমান অকণমান মানে লাহে লাহে বতাহ এটা মাৰি আছে আৰু ডাৱৰীয়া নিচিনা হৈ আছে। কিবা এটা ভাল লাগিছে, বহুত দিনৰ মূৰত এনেকুৱা ৱেডাৰ দেখিছোঁ। যিহেতু সেয়া আৰু এতিয়াতো মনচুন আহিবৰ টাইম হৈছে আৰু সেইটো কাৰণে চাগে অকণমান ৱেডাৰ চেঞ্জেছ হৈছে। বৰষুণ দিয়া নাই ইয়াত এতিয়া, বৰষুণ জুনমানৰ পৰাহে ষ্টাৰ্ট হয় সেয়া আৰু। চ' ব'লক তেতিয়াহ'লে আজিৰ দিনটো ষ্টাৰ্ট কৰোঁ একেলগে, আৰু সেয়া অকণমান মই এইখিনিতে সময় বহিম এইখিনিতে, তাৰপিছত আকৌ ব্ৰেকফাষ্ট কৰিব যাম। চাওঁ আৰু কি কি কৰোঁ কি কি নকৰোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আজিৰ দিনটো, আৰু ৱেডাৰ অকণমান মই দেখাই দিছোঁ আপোনালোকক। আৰু এয়া ফুলত মই পানী চানী দিলোঁ আৰু মোৰ নতুন ফুল ফুলিছে, এয়া জবাজোপা মই দেখাইছোঁ ভালকৈ। আৰু বতৰটো আজি ষ্টিল এতিয়াও ডাৱৰীয়া কৰিয়ে আছে। এয়া হৈছে মোৰ চাহ, আৰু এইফালে অভিয়ে খেলি আছে, খাই বৈ আজৰি হৈ খেলি আছে ভিডিঅ' গেম। না দেখিছানে কিমান পইণ্ট পালা, ষ্টাৰ্ট হৈছে। চ' চাহ তাহ খাই আজৰি হ'লোঁ, ব্ৰেকফাষ্ট কৰিলোঁ, লাঞ্চৰ কাৰণে অকণমান টাইম আছে, যিহেতু লাঞ্চ অলপ চলপ প্ৰিপেৰেশ্যন হৈয়ে আছে, বেছিকৈ একো কৰিব নালাগে। ৰাতিপুৱাই বনাইছিলোঁ যে হাজবেণ্ডৰ কাৰণে, চ' সেইখিনি আছে। আৰু এতিয়া ৱেডাৰটো বহুত ধুনীয়া হৈছে, তাকে চাই আছোঁ, অকণমান বতাহ মাৰি আছে, চ' সেই আৰু। আৰু মোৰ আৰু এজোপা ফুল হৈছে, ৰ'ব দেখা। বহুত ফুলিছিলে, এতিয়া কমিয়ে গ'ল ফুলবোৰ, অলপ অলপহে আছে এতিয়া, বেছি নাই। বহুত বেছি গৰম হ'ল যে, বেছি ৰ'দ পালে সেইটো কাৰণে ফুলবোৰ অলপ অলপ বেয়া হৈ গ'ল। আজি কিন্তু ভাল ৱেডাৰটো, বতাহ মাৰি আছে। আপিয়া সেয়া ভিডিঅ' গেম খেলি আছে, মায়ে এফালে মোবাইল চাই আছে। এয়া আৰু অকণমান লেজি ডে আজি। এই গ'ল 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 ৰাস্তালৈ নিয়া, এইফালে অভি আছে ফুলত আৰু আমি আহিছোঁ ফুললৈ, অকণমান ফুলত অকণমান এনজয় কৰিব, তাৰপিছত ঘৰলৈ যাম। এতিয়া বাজিছে 11:30 হৈছে আৰু আমি আহিছোঁ
কুলফি খাবার কারণে কুলফি আর ফালুদা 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 খাবার কারণে আইছি পিস্তা পিস্তা সো হেয়া উইকেন্ড হয় গতিকে অকমান তো চিলিং হয় আর চলি থাকে এইবিলাক আর এইবিলাক হোল নাইট চলিয়ে থাকে বাৰ্গাৰ বুলি খাম খাম বুলি কয়হে আধা খাই পেলাই এৰি দিয়ে সেইটো কাৰণে মই মোৰ কাৰণে লোৱাই নাই মই জানো নহয় মই খালোঁ চিকেন নাগেটছ আৰু মোৰ কেপাচিনো আৰু দুটোৱে খাই আছে কোকো কলা ফ্ৰাইজ খালে বাৰ্গাৰ খালে নাগেটছ খালে সেইটোৱে খালে ন একদম চিল চামাৰ ভেকেশ্যন এনজয় কৰিছিলোঁ সো হেয়া কালিৰ পৰাই ব্লগটো কৰি আছোঁ সো ভাবিছোঁ আৰু বেছি দীঘলীয়া নকৰোঁ এইখিনিতে এণ্ড কৰি দিওঁ হয়নে সো এইখিনিতে এণ্ড কৰি দিওঁ আৰু এইটো এটা নৰ্মেল ব্লগ আছিলে একো বিশেষ ইয়াত নাই আমাৰ চামাৰ ভেকেশ্যন ৰুটিন আমাৰ ডেইলি যিটো ৰুটিন এতিয়া চলি আছে মানে ভেকেশ্যনত জাষ্ট সেইখিনিয়ে আৰু আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰি দিলোঁ আৰু বহুত বেছি নইজ হৈ আছে গতিকে বহুত বেছি কথা নেপাতোঁ আৰু ব্লগটো ইমানতে এণ্ড কৰি দিওঁ আকৌ আমি লগ পাম এটা বেলেগ এটা ব্লগত তেতিয়ালৈকে টেক কেয়াৰ এণ্ড বাই বাই